Hello everyone, good morning. Bohu dinner bisor aku video start kori so akha koru apnalok hokkolu bhale kokole ase. Mur bor bhal bulio kobon aru beya bulio kobon aru thike asu aru bahute hudi asle kiyo video dia nai log pale hude sinaki manubure aru bikhesh eku tenuka karon nai blog nidu buli mu nijore kisman karono karone moi video dia nai YouTube channel to eku problem nai baru kintu mu nijor personal ke problem thake na manu hobida hobida tenuka bu karone moi video dia nasilu আৰু আজি ভাবিলো যে ইমানকে মানুহে হুডি আছে সেটো সাবসাকে বিচাৰিছে মোক কোনবাই হেতু কাৰণে ভাবিলো যে না আজি পৰা আকৌ এটা ভিডিও স্টাৰ্ট কৰো নাজানো ভিডিওটো আজি হেক কৰিব পাৰোনে নোৱাৰো কিন্তু ভিডিওটো স্টাৰ্ট কৰিছ আপোনালোকক দেখাই দিম ভিডিওটো হেকলৈকে চাব আৰু আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো বহুত দিনৰ পিছত মই মিডুলা পৰা ব্লগ অন্য দিন নতুন ভিডিও মাজলৈকে এতিয়া ৰাতিপুৱাতে ভিডিওটো স্টাৰ্ট কৰিছো এতিয়া খাবলৈ কিবা এটা বনাই আছো আপোনালোক দেখাম ৰব কি খাম এতিয়া মই ৰাতিপুৱা এই মই ৰাতিপুৱা খাব কাৰণে মেগি বনাইছো মেগি লগত বিলাহী আলু দি দিছো মই ভাতৰ লগত খাম ভাত অকমান লগত লৈ লক ভাত আৰু মেগি খাই মই ভালে পাওঁ আপোনালোকে ভাল পায়নে নাই পায় কোনবা খাইছে নে নাই কমেন্ট কৰি জনাবচোন দেই আৰু বিলাহী মোৰ অল টাইম ফেভাৰিট হয় আৰু হেতু কাৰণে মই বিলাহী সবতে ভাতৰ বাহিৰে বিলাহী মই সবতে দি দিও মই যদি কিবা বনাও বিলাহী থাকিব আৰু তাতে ইয়া বিলাহী মোৰ মেগি হৈ গ'ল এতিয়াখিনি বন্ধ কৰি দিও এতিয়া খাম আৰু या मु ভাল লগা ৰাতিপুৱা খানা ৰেডি কৰি লৈছো নিজে মেগি আলু বিলাহী আৰু ভাত বহুত দিনৰ পাছত ভিডিও কৰিছো গটিকে সব দেখাম আজি মানে এতিয়া মই খুৱাও দেখাম খাবলৈ কেনেকুৱা লাগিছে মই কম টেস্ট টেস্টি অকণমান ভাজি ললে মেগিখিনি মানে তেতিয়া ये जो अकन भेलभेलिया निस्ना हो जाए हेनुका ना लगे खाबले ভাল लगे मेगी भात माने होस्टेल टका लरसलिबे खाय हेरु जानु कारण होस्टेलत बहुत खर হয় নিজে বনাই খাব লগা হলে পিনে তেতিয়া মানে একেবাৰে সিম্পল কে সহজতে বুলি গলে মেগি ভাত আৰু খায় স্কুল যা মানে কলেজ যাব পাৰে বহুত টেস্টি আপোনালোকে যদি খোৱা নাই এবাৰ খাই যাব পাৰে মই খাই লওঁ খাই পিনে আকৌ লগ পাম বাই বাই এইটো আমাৰ সুমন মাইনা ডাঙৰ হৈ গ'ল বহুত দিন ভিডিঅ'ত দেখা নাই মানুহবোৰে হয় নাই কালি কিন্তু এডোখৰ এক্সিডেণ্ট কৰিলে ডাঙৰ হ'ল কাৰণে আজিকালি অকণমান উৎপতীয়া হৈছে আৰু এই কাৰণে অকণমান দুখো পায় কালি ক'ত দুখ পালা কৈ দিয়াচোন তুমি কেনেকৈ পৰিলা চাইকেলৰ পৰা পৰিলা কাৰ লগত চাইকেলত উঠিছিলা তুমি দাদা গলত নি দাদা লগত নকয় দাদা গলত কয় तासर आमा आजिकाली सुमने गान गाबो परा होइसे होय नै गानटा गाइ दियासन तुमी मान दुई दोलते बिला दिते हमने पिसे आमन दुबा दुबा गइसे आरो तासर केसले सुआ की होय तो आमा बुतला का पुतला न होय तो मु तुमा बुतला पुतला नाम तो किनो पुतला रो नाम तो किनो किंग किंग नाम तो ओ তুমি গানটা গাইরাছ ধুনুরুনু গান গান জয় জলিতে পিলালিছি মুয়া দুবারুছা তুমি দুখ পালা আগো বমাসি কইরা দুখ পাবাই এই দেখো দুখ পালে এই দেখো দুখ পালে দে আমা হন মানুহে তাছ তুমি হেইটো গাইছন কেছলে সাইকেলে দুবালো সাইকেলে দুখলা ওয়া আজিবা সাইকেল চলাবা নাই তুমি নচলা দাদাই চলাইছিলে তোমাৰ নামটো কি কৈ দিয়াচোন তোমাৰ নামটো কি আছিলে লিয়ান গগৈ কি হয় লিয়ান গগৈ অ তাৰপিছতে দদু ভাগৰ নামটো কি হয় চিকো আই দেখিলা শিশুৰাম গগৈ শিশুৰাম গগৈ তাৰপিছত তুমি জনীজনীটো গাব জানা নাই মাতিব জানা নাই অ পাহৰি দেখিলা বেয়া লোৱা নেকি তুমি ভাল লোৱা বুলি ভাবিছিলো মই তুমি জনীজনী মাতিব নাজানা ইমান বেয়া লোৱা তুমি ময়ে মাতি দিম এতিয়া তুমি নামাতা পালো তেতিয়াহলে মই কেলে মাতিম আকৌ মই তুমি স্কুল যাবা মই স্কুল যাম নেকি বেয়া লাগে তুমি তুমি গাই চলাবা হেকানে জনি জনি তো মাতিব লাগে তুমি এতিয়া ম হনিসা বলি ভাবিছিল এ ফর কি হয় তুমি পটককে কোশ্চেন কিটা এ ফর ছগম গগৈটা তুমি বহুত বেয়ালা তুমি বেয়ালুয়া তুমি হে বেয়ালয়া তুমি রাইমস তো মাতিব না জানা এ ফটো তুমি নকলা রাইমস তো না মাতিলা ABCD না হয় রাইমস মাতা জনি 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 তাছ এপি নাম জনি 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 ইস পাপা ইটিং সুগার নো পাপা এপি মানে জনি এফ মানে জনি এফ মানে কি হয় জনি এফ মানে তুই বমাসি ল ব্যাপালো তোমাক Bye bye. Bye bye. এতি আপোনালোকক মই এটা ডাঙৰ সমস্যা সমাধানৰ উপায় দিম আমাৰ প্ৰতিগৰাকী মহিলাৰ এটা ডাঙৰ সমস্যা চুলিখিনি চুলি হৰা চুলিত উফি হোৱা চুলিখিনি বহুত বেছি কাৰ্লি কাৰ্লি হৈ যোৱা আমাৰ প্ৰতিগৰাকী সাবচন প্ৰায় মানে মহিলাসকলৰ চুলিৰ মাজে মাজে বহুত ডাঙৰ ডাঙৰ হকট হকট কিছুমান চুলি থাকে যিখিনি বেকা বেকা চুলি আমি হে চুলিখিনি গাহৰি চুলি বুলিও কওঁ কাৰণ গাহৰি চুলিবোৰ থাকে টান টান থাকে তেনকা চুলি কিছুমান থাকে আৰু হেখিনিক লৈ আমি বহুত বেছি সমস্যাটো পৰো কাৰণ চুলিখিনি যি কইলো মোৰ চুলিখিনি মাজে মাজে আছিলে মই কাটিং কৰা পিছতো তেনকা চুলি আছিলে যিখিনি কাৰণে মোৰ সমস্যা হৈছিল বাৰু কিন্তু লাহে লাহে সমস্যাবোৰ মই নোহুৱা কৰিছো ঘৰতে কিছুমান বনাই পেলে দৰব বনাই পেলে তেল বনাইছো ঘৰতে কিবা কিবি হেবো আজি আপোনালোকৰ লগত শেয়াৰ কৰিম তাৰে এটা শেয়াৰ কৰিম আৰু যেটু কৰি মই 100% ভাল ৰিজাল্ট পাইছো হেতু কাৰণে হাবিলো যে এই টিপসটো আপোনালোকক দিও আপোনালোকৰ যদি চুলি হৰিছে তেতিয়া হলে চুলি 100% নোহুৱা হ'ব এদিন আপোনালোকে লগালে গম পাব যে মই হসাকে কৈছো নে মিছাকে কৈছো আৰু জুনকলে মোৰ হনমুখত যদি কোনোবাই কয় যে মোৰ চুলি বহুত হৰিছে তেতিয়া হলে মই হনমুখতে এটু টিপস দিয়ে দিও এনেকে এনেকে কৰিবচোন বুলি কিন্তু বহুতে মই কই দিয়া আৰু দেখাই দিয়া মাজত অকমান পাৰ্থক্যটো বেলেগ হয় নাই এই কাৰণে ভাবিলো যে আজি মই দেখাই দিও মই কই দিয়া হকলে কৰিছনে না নাজানো কিন্তু আজি ভাবিলো যে মই আজি আপোনাক সকলোকে দেখাই দিম কেনেকৈ বনাব লাগে তেলটো ঘৰতে এটা তেল খুব সহজতে বনাব পাৰি আৰু এই তেলটো লগালে চুলি 100% নহৰা হয় আৰু মানে চুলি এডালো নহৰে আপোনাক যদি বহুত চুলিও হৰি আছে তেতিয়া আপোনাক চুলি হৰা বন্ধ হ'ব লগতে উফি নাইকা হয় আৰু তেনেকুৱা হে বেকা বেকা চুলিবোৰ পুন কৰাত সহায় কৰে তেতিয়া হলে মই তেলটো কেনেকৈ বনাও আপোনালোকক গুটেই প্ৰসেসখিনি দেখাও মই এতিয়া বৰ্তমান জবা ফুল আৰু নৰহিংহ লৈ আছো নৰহিংহ পাত আমাক আৰু জবা ফুল লাগিব এই তেলটো বনাব কাৰণে যেহেতু এখিনি ঘৰতে পোৱা বস্তু নৰহিংহ পাত আৰু জবা ফুল ঘৰতে পোৱা বস্তু অতিকে বৰ বেছি কষ্ট কৰিব লগাও নহয় হেতু কাৰণে সহজ হয় আৰু আমি বহুত হয়তো নাজানোই নৰহিংহ যে আমাৰ চুলি কাৰণে ভাল আমি হৰে চাটনি বনাই খাও চাটনি বনাই খালেও আমাৰ চুলিখিনি কিনো ভিটামিনটো পাই গৈ খোৱাটো খাবও লাগে আৰু লগাবও লাগে আজি আপোনালোকক মই লগাইও দেখাম সদায় খোৱা দেখাও আজি লগাইও দেখাম তেতিয়া হলে দেৰি নকৰো এতিয়া মই তেলটো কেনেকৈ কি দি পলাই বনাইছো গুটি প্ৰসেসখিনি প্ৰথমৰ পৰা হেকলকে দেখাম আপোনালোকে ভিডিওটো হেকলকে চাব জবা ফুল আমাৰ চুলি কাৰণে বহুত বেছি ভাল যেতিয়া আমাৰ ঘৰ জবা ফুলৰ গছ নাছিল তেতিয়া আনৰ ঘৰৰ পৰা জবা ফুলবোৰ হৰি থকা ফুলবোৰ বুটলি আনি থৈ দিছিল হুকাই গলেও চুলিত লগালে একো অপকাৰ নকৰে আৰু তাৰ পিছতে ঘৰতে এজোপা ৰুই ললো এতিয়া খুব ধুনিয়াকে ফুলও লাগি আছে আৰু পাতবোৰ আমাৰ চুলিত লগাব পাৰো আৰু এতিয়া মই জবা ফুল কেপামান মোক লাগিব আজি এই তেলটো বনাব কাৰণে আমাৰ চুলিত ভিটামিনৰ বহুত বেছি প্ৰয়োজন হয় আমাৰ দেহতে অকল ভিটামিন প্ৰয়োজন নহয় আমাৰ চুলিখিনিতো ভিটামিন প্ৰয়োজন হয় আৰু জবা ফুলৰ ভিটামিন সি পোৱা যায় আৰু যাৰ কাৰণে আমাৰ চুলিখিনি বহুত ধুনিয়া শাইনিং এটা কৰি থাকে আৰু চুলিখিনি গ্ৰোথ কৰাটো বহুত বেছি সহায় কৰে এই কাৰণে মই জবা ফুল সিঙি লৈছো আপোনালোকেও যদি জবা ফুল ইনেও লগাই থাকিব তেল নবনালে জবা ফুল ইনেও লগাব পাৰে চুলিখিনি খুব ধুনিয়া পিছলো হৈ যায় আৰু ভাল লাগে চুলিখিনি এয়া মোৰ ফুল সিঙা হৈ গল এতিয়া মোক লাগিব নৰহিংহ পাত আমাৰ ঘৰৰ নৰহিংহ গছ বহুত আছে আৰু আমি আসলতে বহুতে নাজানে নৰহিংহ গছ নৰহিংহ পাত চুলিত লগালে ভাল বুলি আৰু মই জনা পিছৰ পৰা নৰহিংহ পাতবোৰ চাটনি বনাই খোৱা উপৰিও নৰহিংহ চুলিটো লগাও নৰহিংহত পোৱা ভিটামিনে আমাৰ চুলিখিনি গ্ৰোথ কৰাত সহায় কৰে আৰু চুলিখিনি হৰা ক্ষেত্ৰতো বস্তুৰ পৰিমাণে সহায় কৰে আৰু এতিয়া মই গোটেই বস্তুবোৰ যোগাৰ কৰি ললো আজি তেলটো বনাব কাৰণে প্ৰথমতে লৈছো মই ভাত খোৱা চাউল আমি যি ভাত বনাও তেনেকুৱা চাউলে এমুঠি লৈছো চাউলত থকা প্ৰটিনে আমাৰ চুলিত বহুত বেছি গ্ৰোথ অনাত সহায় কৰে লগতে চুলিখিনি যদি উফি থাকে হেয়াও আমাৰ নোহোৱা কৰে বহুত বেছি প্ৰোটেকশন কৰে উফি পৰা আৰু কালজিয়া লৈছো কালজিয়াত এ ভিটামিন বি ভিটামিন বি12 ভিটামিনৰ লৈকে আছে যি আমাৰ চুলিখিনি হৰা ক্ষেত্ৰত যথেষ্ট সহায় কৰে আৰু লৈছো মেথি দানা মেথি দানাত আয়ৰণ আছে আয়ৰণে আমাৰ চুলিখিনি মজবুত কৰে আৰু চুলিখিনি বহুত ধুনিয়া পিছল সিল্কি কৰি তুলে হেতু কাৰণে আমাক মেথি গুটি লাগিব মেথিও মই 3-4 চামুচ মান লৈছো ডাঙৰ চামুচেৰে আৰু এখিনি মই পাতখিনি লৈছো নৰহিংহ আৰু জবা ফুলৰ ভিতৰ থকা ঠাইটো উলিয়াই অকল ৰঙা পাতকিখিলা লৈছো এখিনি আমাৰ চুলিখিনিত মানে যথেষ্ট ভাল কৰা যথেষ্ট প্ৰটেকশন দিয়ে বহুত বেছি প্ৰটেকশন দিয়ে উফি হোৱাৰ পৰা প্ৰটেকশন দিয়ে চুলি হৰাৰ পৰা প্ৰটেকশন দিয়ে এখিনি পৰা যিখিনি আমাৰ ৰস উলাব যিখিনি ভিটামিন আমি একদম একেবাৰে সেপাৰেট কৰি পেলাব পাৰিম যেতিয়া আমি এখিনি বনাম তেতিয়া বনাই গুটি প্ৰচেছটো দেখা পাছত গম পাবই আৰু মই এই পানীয়ে হৈতে কেৰাহিখনত দি দিছো মই এতিয়া এখিনি বইল কৰিব লাগিব যেহেতুকে আৰু চাউলৰ পানীয়ে হৈতে এয়া দি দিছো একে গুটিখিনি ধুনিয়াকে মই ধুই পখালি তিয়াই ৰাখিছিল যেহেতু আৰু মেথি দানা আৰু কালজিৰাখিনি মই আগদিনাখন ৰাতিয়ে ভিজাই ৰখা আৰু খুব ধুনিয়াকে কোমল হৈ আছে আৰু এতিয়া মই এখিনি কেৰাহিত দি ললো গ্যাছত মই এখিনি পাতি দিম আৰু ধুনিয়াকে উতল আহিবলৈ দিম উতল আহিলে ইয়াৰ পৰা ভিটামিনখিনি একেবাৰে উলিয়াই পেলাব আৰু তেতিয়া আমাৰ চুলিত লগাব কাৰণে তেল ৰেডি হৈ যাব ইফালে মই গ্যাস অন কৰি ওপৰত কেৰাহিখন পাতি দিলো আৰু এখিনি মই উতল অহালৈকে অকমান দেৰি ঢাকন লগাই ৰাখি থম তাৰ পিছত ইয়াতে মই জবা ফুল আৰু নৰহিংহ পাতটো দিব লাগিব কোনখিনি সময়ত দিও হেয়া আপোনালোকক দেখাই থাকিম ভিডিওটো আপোনালোকে চাই থাকিব হেকলৈকে এয়া এতিয়া মই এখিনি উতল আহিছে এই উতল মই এতে নৰহিংহ আৰু জবা ফুল এই গুটে পাতখিনি দি দিম এতিয়া আপোনালোকৰ জানিবলৈ মন যাব যে এই তেলখিনি ৰেডি হল বুলি আমি কেনেকৈ গম পাম যেতিয়া আমাৰ ইয়াত দিয়া চাউলখিনি হিজি যাব এতিয়া চাউলখিনি হিজা নাই দেখিছেনে আপোনালোকে আধা আধা হিজিবলৈ লৈছে যেতিয়া চাউলখিনি সম্পূৰ্ণকে হিজি ভাত হৈ যাব তেতিয়া আমাৰ তেলটো ৰেডি হৈ যাব আৰু তেতিয়া মই এখন চেকনি ধুনিয়াকৈ চেকি ইয়াৰ পৰা যিখিনি ৰস উলাব কিনে আমি যিখিনি তেল বুলি ব্যৱহাৰ কৰিম হেখিনি মই এক্সট্ৰা কৰি লম আৰু এই দানাখিনি মই এক্সট্ৰা কৰি দিম আমাৰ তেল তেনেকৈ ৰেডি হৈ যাব আগলৈ আপোনালোকে চাই থাকক গুটেই প্ৰসেছবু মই ধুনিয়াকৈ দেখাই যাম এয়া সব মোৰ ভাতখিনি হিজি গল চাউলখিনি হিজি গল একদম ভাত হৈ গল দেখিছেনে আৰু এতিয়া মোৰ এই তেলখিনিও ৰেডি হৈ গল এতিয়া মই গ্যাসটো অফ কৰি দিম আৰু ধুনিয়াকৈ চেকনিৰে চেকি ইয়াৰ পৰা তেলখিনি মই উলিয়াই লম আৰু এতিয়া মই গৰমে গৰমে চেকনি চেকি লৈছো ইয়াৰ পৰা ৰকখিনি মই হেছি উলিয়াইছো যদি আপোনালোকে কাপুৰে চেকিম বুলি ভাবে তেতিয়া হলে অকনমান ঠান্ডা হ'বলৈ দিব নহলে চেকিবলৈ চেপিবলৈ দিগদাৰ হ'ব আৰু যদি মই আজি অকমান ডাঠকে লৈছো যদি আপোনালোকে পাতল কৰো বুলি ভাবে তেতিয়া হলে পানী অকমান হৰকে দি দিব মই আজি ডাঠকে উলিয়াইছো ডাঠকে ললে আৰু অকমান ভাল ৰিজাল্ট পাওঁ নেকি চাব কাৰণে ইয়া চাওকচোন কি ধুনিয়া ডাঠ হৈ গৈছে আৰু চুলিখিনিত মই এতিয়া কেনেকৈ লগাম হেৱা আপোনালোকক দেখাম মোৰ এদিনৰ কাৰণে হৈ যাব দুজনীৰ কাৰণে আমাৰ আৰু ইয়া মই এতিয়া চুলিত লগাব কানে ৰেডি হৈ লৈছো চুলিখিনি যদি সাফা পানীৰে ধুই থোৱা থাকে তেতিয়া বেছি ভাল কিন্তু এতে ইমান বেছি ঠান্ডা হৈছে দুবাৰ চুলি ধোৱাটো অসুবিধা গতিকে মই চুলিখিনি ধোৱা আগতে লগাই দিছো লগাই খুব বেছি আধা ঘন্টা মান ৰাখিব লাগে আৰু ভালকে 10 মিনিট মান মাসাজ দিব লাগে চুলিখিনি আৰু ধুনিয়াকৈ বেলেগ কোনোবাই যদি মাসাজ কৰি তেতিয়ালে বহুত বেছি ভাল লাগে যদি মই এটা কৰিবলৈ মানুহ নাই গতিকে মই নিজে কৰিছো নিজে মই মানে ফিল কৰি লৈছো আৰু বেলেগে কৰি দিছে বুলি চুলি গুৰিবোৰত আমাৰ বেছিকৈ প্ৰয়োজন হয় চুলি গুৰিবোৰ যদি আমাৰ ষ্ট্ৰং হৈ থাকে তেতিয়া হলে চুলিখিনি হৰিব নোৱাৰে এই কাৰণে মই চুলি গুৰিতে ভালকৈ লগাইছো আৰু গুৰিত ধুনিয়াকৈ লগাই চুলিখিনি অকনমান দেৰি মাসাজ কৰিম 10 মিনিট মান তাৰ পিছতে মই 15 মিনিট মান ৰখা পিছত চুলিখিনি ধুই দিম আপোনালোকে যদি ইচ্ছা কৰে ৰাতিও লগাই থব পাৰে তেতিয়া অকনমান কালজিৰা আৰু মেথি গুটি অকন গুন্ধ এটা ওলাই কি বেলেগ একো বেয়া গুন্ধ নলাই যদি আপোনালোকে সহ্য কৰিব পাৰে তেতিয়া হলে ৰাতিও লগাই থব পাৰে যোনবোৰ মানুহ অফিচলৈ যায় ডিউটি থাকে তেওঁলোকে ৰাতি লগাই থৈ দিলে ৰাতিপুৱা সোনকালে ধুই দিব পাৰে গতিকে ৰাতি লগাই থৈও আপোনালোকে চাব পাৰে একো বেয়া নহয় চুলিখিনি একোৱে বেয়া নকৰে ৰাতি লগাই থলেও কিন্তু মই দিনতে লগাই দিছো কাৰণ নহলে গুন্ধটো বেয়া পায় সৰটকা মানুহবোৰে গতিকে মই 15 মিনিট মান সময় ৰাখি দিম এতিয়া আৰু ইয়া এনেকৈ লগাই দিছো আপোনালোকে যদি ভাবে এসপ্তাহৰ কাৰণেও তেলটো বনাই থব পাৰে এতিয়া ঠাণ্ডা দিনত তেলখিনি বনাই থলেও বেয়া হৈ না যায় কিন্তু গৰম দিনত বহুত দিন থৈ দিলে বেয়া হৈ যায় মানে গোন্ধ এটা ওলাই আৰু তেতিয়া আপোনালোকে ফ্ৰিজত ৰাখিব পাৰে যা ঘৰত ফ্ৰিজ নাই তেওঁলোকৰ কাৰণে অসুবিধা হ'ব বনাই থব কাৰণে গৰম দিনত কিন্তু ঠাণ্ডা দিনত একো অসুবিধা নহয় এসপ্তাহলৈকে বনাই থব পাৰে এতিয়া মই চুলিখিনি ধুই দিমগৈ লগোৱাৰ পিছতে আৰু আজি ভিডিওটো ইমানখিনিতে শেষ কৰোঁ আপোনালোকক আজি ভিডিওটো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগে তেতিয়াহ'লে সকলোৱে লাইক কৰি koribo, share koribo, aru channel to jodi subscribe koran tole channel to etio subscribe kori labo, aru apnaloke biswas korise ne baru ei sulikhini je bhal koribo, hora khetrot bhal koribo buli, jodi biswas kora na tetia hole ebar logai sabo, karon iat eku belek medicine dia nai, gotekini ghorwa bostu hoy, biswasre logai sabo pare okonmanu bhoy nokorake. Bye bye.